আজি বোকাজানৰ খটখটিত জব্দ বৃহৎ পৰিমাণৰ বাৰ্মিজ চুপাৰী। খটখটি আৰক্ষীৰ নিয়মীয়া নাকাতাল আছিল ডিমাপুৰ দিশৰ পৰা আহি থকা PB65AX7441 নম্বৰৰ এখন বাৰচকীয়া ট্ৰাকত তালাচী চলাই 74টা চুপাৰী ভৰ্তি বস্তাত প্ৰায় 7.6 কুইণ্টেল চুপাৰী জব্দ কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে জব্দকৃত চুপাৰীখিনিৰ সৈতে 4টা সৰবৰাকাৰীক আটক কৰিছে। অতি কৌশলেৰে চুপাৰী বেগসমূহ ইটাৰ তলত লুকুৱাই সৰবৰাহৰ চেষ্টা চলাইছিল ধৃত সৰবৰাকাৰীকেইটাই। জব্দকৃত বাৰ্মিজ চুপাৰীখিনিৰ বজাৰ মূল্য আনুমানিক 50 লাখতকৈ অধিক হ'ব বুলি আৰক্ষীয়ে অনুমান কৰিছে। নিউজ ডেস্ক রিপোর্ট, নিউজ 12 হোম নর্থ ইস্ট। Win 6X energy drink, winning boost within 6 seconds. Unleash the power of blood boosting, rich with vitamin B2, B3, B5, B6 and B12. Contact for business or franchise inquiry within Northeast. Call Rishabh Paul at 7429707337. You can mail us at octopuswingsindia@gmail.com. News 12, Assam Northeast. Jatra Amar Obirota, Sankalpa Aprotiruddha.